হাই, আজি মই বঞ্জী ডাংকুলৰ ঘৰত আহিছোঁ আবুজিঙত। আপোনালোকে এইবিলাক চাওক, চিপ্ছ খাই আছোঁ মই। আহক মই দেখুৱাই আছোঁ, এইবিলাক চাওক। বলক তাৰ ভিতৰত যাওঁ। এবাৰ এইটো চাওক, এইটো এবাৰ ভিতৰলৈ যাওঁ। এইটো চাওক, আজি চামগৈ আহিছে। বন্দী ডাঙৰলৈ দেখাই দিয়া। ইয়াত আপোনালোকে মানুহবিলাকে আহিব, সকলোৱে আহিব, ভাল পাব আপোনালোকে। আহক আমি তাতে যাওঁ। আহক আহক, চাওক আৰু আপোনালোকে সকলোৱে আহিব আবুজিঙত। আমি আহিছোঁ, মোৰ পাপা আৰু মই। এবাৰৰ কাৰণে লাইক কৰি দিব এটা।